হামৰেণত উলহ মালহৰে সমাপন হাছা কেকান উৎসৱ ডেকা গাভৰু তথা বয়োজ্যেষ্ঠ পুৰুষ মহিলা অংশগ্ৰহণেৰে ৰঙী হৈ পৰিল আনন্দ উৎসাহ। ডিফু আৰ্বাৰ্টাক ক্ৰাফ্ট চেণ্টাৰ চাফাই অভিযান মাতিপুং ভুৱাকটা সমবায় ক্ৰাফ্ট চেণ্টাৰ সৌজন্যত ৰূপায়ণ এই চাফাই কাৰ্যসূচী। চাফাই কাৰ্যসূচী ৰূপায়ণত সহযোগ কৰে কাৰ্বি আংলং জিলা শ্ৰমিক ইউনিয়নে। আগন্তুক প্ৰজাতন্ত্ৰ দিৱসৰ উপলক্ষে টকমকাত স্বচ্ছ ভাৰত অভিযান মিছনৰ অধীনত চাফাই কাৰ্যসূচী ৰূপায়ণ। টকমকা আৰু লাংহিন পৌৰসভাৰ যৌথ উদ্যোগত ৰূপায়ণ এই চাফাই কাৰ্যসূচী। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰজ্যোতি শৰ্মা এতিয়া আগবাঢ়িছোঁ প্ৰথমটো অসমীয়া প্ৰাইম টাইম বাতৰিলৈ। উৎসৱ প্ৰেমিক কাৰ্বিসকলৰ আনন্দৰ উৎসৱ যেন কৈ শেষেই নহ'ব। পশ্চিম কাৰ্বি আংলং জিলাৰ হামৰেণ ৰংপং খেলপথাৰত পাঁচদিন ধৰি হাছা কেকান উদযাপনৰ আনন্দেৰে ৰঙীয়াল হৈ পৰে হামৰেণ চহৰ। যোৱা 14 জানুৱাৰীৰ পৰা 18 জানুৱাৰীলৈ পাঁচদিন ধৰি পৰম্পৰাগত KCS হামৰেণ মণ্ডলৰ সৌজন্যত অনুষ্ঠিত কৰা হাছা কেকান উৎসৱৰ আনন্দ উৎসাহে শীতৰ মাজতো উমাল হৈ পৰে হামৰেণৰ আকাশ বতাহ। থৰঙা শীতকো নেওচি এইকেইদিন সমগ্ৰ হামৰেণ চহৰত হাছা কেকানৰ আনন্দ উৎসাহেৰে উমাল হৈ পৰে। হামৰেণ চহৰকে ধৰি সমগ্ৰ অঞ্চলটোৰ ডেকা গাভৰু তথা বয়োজ্যেষ্ঠ পুৰুষ মহিলাসকলে দলে বলে কৰা অংশগ্ৰহণেৰে বিগত 5টা দিন কেনেকৈ পাৰ হ'ল ততকে নাপালে চহৰবাসীৰ। হয় কালৰ সোঁতত হেৰাই চাব খোজা পৰম্পৰাগত হাছা কেকানৰ নৃত্য গীত সংৰক্ষণ তথা প্ৰচাৰ অতি প্ৰয়োজনীয়। আৰু এই দিশৰ প্ৰতি লক্ষ্য ৰাখি হামৰেণ চহৰত বিগত কেইবাবছৰ ধৰি এইদৰে ৰাজহুৱাভাৱে পালন কৰি আহিছে হাছা কেকান উৎসৱ। আজি অন্তিম দিনা KCSৰ সভাপতি মোহন সিং টেৰাঙৰ পৌৰহিত্যত অনুষ্ঠিত মুকলি সভাত ৰেচত ৰাম সিং ৰংহাঙে মুখ্য অতিথি হিচাপে উপস্থিত থাকে। সভাত মাইনৰিটি বোৰ্ড চেয়াৰমেন জয়সিং টিছ' ভূমি সংৰক্ষণ বোৰ্ডৰ চেয়াৰমেন ৰঞ্জিত তেৰণ হামৰেণ পৌৰসভাৰ উপাধ্যক্ষ হেডসিং ৰংভাৰ প্ৰমুখ্য বহু বিশিষ্ট লোকসকল উপস্থিত থাকে। সভাত যোগদান দিয়া অতিথিসকলে ভাষণ প্ৰসংগত অনাগত দিনবোৰত কাৰ্বিসকলৰ পৰম্পৰাগত ৰীতি নীতি তথা উৎসৱ পাৰ্বণক এইদৰে বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰি যোৱাৰ ক্ষেত্ৰত ল'বলগীয়া পদক্ষেপৰ বিষয়ে আলোকপাত কৰে। তপিনি নিংকান চুৰি নিৰা নিংকান ইং কয় আছ নিংকান আৰু কয় মতে জানুৱাৰী তাৰিখে ফ্ৰী পেন কিনাৰ কেব আন ইম হাচাকে কাণ প্ৰগ্ৰাম মতে চাইন ডেং ডেং পল চাইন ডেংকে ডেং পনাং কলকে কাৰ্বি আঙৰ মাছ কণ চেলাই হেন নামে কাপা ঠেক পন্দলো কাৰ্বি আখাই আজোতাং আকৌ কোহুত কেঠাই গামলং লাপেং গাৰ্জম লং মাংকে হাচাকে কাণ কেতু পনবি আৰু পন চেতা ৰং ৰূপ আতগণ নলং চকচি চক্ৰাই হৈছে হাচাকে কাণ পাংকে পাতো পন চামে লাচমান মাং বম মাং বম চি পিনি বাংকে কাৰ্বি আখাই আজোতাং চামে থে হচ তাই লং দা কাৰ্বি আখাই তা ইচা জোতাং ইচি চকপি চকচি চক্ৰই লাহাই আহুত হাচাকে কাণ লুথি লক্ষী কাৰ্চৌ লাচৌ দৌ থে লং তামে আখাই তেন তামে কাৰ্বি আজোতাং পৰম পুথি পেনকেলুনকে কাণ লাচন হেল্ল' পু পাচিন দা ইহা চে পিনি দা কাৰ্বি কাৰ্চা চচাইটি তিৰি পিয়া মায়ে হেন বান নামে ডেং পলো লাচ টেং পেন চে কাৰ্বি আৰু মাছ কণ চিৰবান তামে নিংকান ৱাং তামে হাচাকে কাণ লাচ চাই ডেং ডেং পনচে পিনি হামৰেণ আৰু অংশ পিয়ন তামে হামৰেণ কাৰ্বি কাৰ্চাৰ চচাইটি হামৰেণ হোৱাৰা মায়া হেন পেন পাতিৰ পি পনচে পিনে দা হামৰেণ আৰু অংশ পিয়ালং ৰংব ৰহান কাপাথুৱা ক্লামলং চে পিনি কাৰ হাচাকে কাণ আচাই ডেং পাজুত পন লং হামৰেণৰ পৰা সুন্দৰকৰ ৰিপৰ্ট কাট নিউজ।
দেশৰ চৰকাৰে স্বচ্ছ ভাৰত অভিযানৰ অধীনত যিমানে চাফাই কাৰ্যসূচী ৰূপায়ণ নকৰক দেশবাসী তথা জনসাধাৰণ অন্তঃকৰণেৰে চাফাইৰ প্ৰতি উৎসাহী নহ'লে মূল্যহীন। দৰ্শক পৰ্যটকৰ বাবে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদে মুকলি কৰা মনোৰণ আৰ্বৰেটাম ক্ৰাফ্ট চেণ্টাৰ সৌন্দৰ্য এবছৰ নহওঁতেই ঠায়ে ঠায়ে আৱৰ্জনাৰ দম বান্ধিব ধৰিছে। ডিফো বুৱাকটা চেণ্টাৰ আৰু কাৰ্বি আংলং জিলা শ্ৰমিক ইউনিয়নে মিলি শনিবাৰে ৰূপায়ণ কৰে চাফাই কাৰ্যসূচী। এই আৰ্বৰেটামখনৰ ভিতৰ ফালৰ কথা নকলোৱেই বা কাষে কাষে পৰ্যটকৰ বাবে ৰখা ডাষ্টবিনসমূহ আৰ্বৰেটামখনৰ দাঁতি কাষৰীয়া অঞ্চলত বসবাস কৰা ব্যক্তিগত ঘৰৰ পৰিয়ালে ডাষ্টবিন উপচি পৰি যোৱাকৈ ঘৰৰ আৱৰ্জনা পেলোৱা পৰিলক্ষিত হয়। ফলত চাৰিওফালে আৱৰ্জনাৰ পাহাৰ আৰু অ'ত-ত'ত সিঁচৰিত অলাকটীয়া পেলনীয়া সামগ্ৰীয়ে ভৰি পৰিছে। পেলনীয়া আৰু সিঁচৰিত আৱৰ্জনাৰ বাবে অতি সোনকালে মনোমোহা আৰ্বৰেটামখনৰ সৌন্দৰ্য লাঘৱ হোৱাৰ পৰা বচাবলৈ এই যৌথ প্ৰয়াস কৰ্মীসকলৰ। সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে যে আৰ্বৰেটামখনৰ আশে পাশে বসবাস কৰা পৰিয়ালসমূহক আৰ্বৰেটামখনৰ বাহিৰ বা ভিতৰত যিকোনো আৱৰ্জনা নেপেলাবলৈ বাৰে বাৰে সতৰ্ক কৰি দিয়া হয়। যদিও তেওঁলোকৰ কথা কোনোৱে কৰ্ণপাত নকৰি লোকসকলে এই কাৰ্য আজিৰ তাৰিখলৈ অব্যাহত ৰাখি আহিছে। তৎসত্ত্বেও তেওঁলোকে লোকসকলৰ পুনৰ অনুৰোধ কৰে যে অত যেন আৱৰ্জনা পেলাই লেতেৰা নকৰে, অন্যথা অনাগত দিনত তেওঁলোকৰ অনুৰোধ নৰখাৰ পৰিণাম বিষম হ'ব পাৰে বুলি পুনৰ সকীয়াই দিয়া হৈছে বুলিও কয়। We are going to organize the Kaarbi Anglong Labor Union and Matipung Craft Center. We are doing the Safai Abhiyan mission, that is Clean India. On behalf of this Republic Days, the forthcoming ceremony, we are doing for all the cleanliness programs. This program is to be done because the town areas of our country, our state, and our district, Kaarbi Anglong as well, we are going to do this to make clean and for all of our people to be holistic. And all of our enthusiasm is to upgrade our country. What our dignity is for our human beings is we are going to serve. Because cleanliness is second to godliness. This is why we are facing to our God to get the blessings from above. That what we are going to do are the main purposes is clean India. And I am supposed to be clean. All these areas is very important and very holistic areas. And if we are going to keep these areas very dirty and many garbage places. Nilipini is lam kanai je kangtung mane ke pangda kangtung bang kala puhen lo ladak nilitum arboretum craft center along mane ladak adung arai ke duo tum hodai ta ke paletera nilie mata che thek dun long setami tu sitami anang tum hodai ta ke paletera phan hodai ta dola sipini nilitum Matipung Bua Kota Somabai Samiti Craft Center pen mane organize kurisi la so puthak ladak kaduka venilitum เจตองเป็ดเป็น ลาโซเกปังเทียเจียพันซิ อันซูเซอดุงอะไรตุมพันตากะปังเทียร์ เจปังเทียร์เทคเจียพัน ลาเป็นลาซินิลิตุมตา ลาเกซาพา ตังมาเตกะปังเทียร์ซินิตุม จิฮังโล ลาเซอดุงอะไรตุมพันกะจุเนงเรียบังเก ลาดักกะปาเลเตราเรดเดียเจียพันซิ กะจุเนงรีโล ลาซินิลิตุมบังตา ลาโซกันเกเคลมบังเก เจปักลางดูเจปักลางนางกอกโลไดตะปูดุนซิตาเมลาซอนทักทักซิโฮดามันนี่เมตาเจทอร์เอ็นบางเวโปดากะตุงซิวาราเรเรลาโซกิวาเวเดเจียพันซิกะจุเนงรีลาเป็นลาซินิลิตุมลาออร์แกไนซ์กะกูดิซิกะดุกะเวชิตองเป็นนิตุงลาดากะซาพาปินิกะจิฮางโลลาซิอะดุงอะไรตุงฮันโกซอมซิกะตุงซาพาเอเจียพัดลาเป็นมโนพีซิตาเมปาเลเตราเรเดเจียพันซิกะจุเนงรีทูเลทอตโล অরুণ লেখ রিপোর্ট কাট নিউজ।
সমাগত পর্যটন্ত্র দিবস দেশের সরকারে বিভিন্ন রাজ্যের বিভিন্ন স্থানত স্বচ্ছ ভারত মিশনের অংশরূপে সাফাই অভিযান কার্যসূচী রূপায়ণ করা পরিলক্ষিত হয়েছে। কার্বি আংলং জেলার ডকমকা আর লাংহিন পৌরসভার সৌজন্যত শনিবারে ডকমকা শহর এলাকাত আগন্তক পর্যটন্ত্র উপলক্ষে সাফাই অভিযান কার্যসূচী রূপায়ণ করে। সাফাই অভিযান কার্যসূচীর অংশরূপে পুয়ারেপরা ডকমকা শহর এলাকাত পৌরসভার কর্মী সকলে হাতে হাতে ঝাড়ু লৈ সারি পুছি নিকাহ করে। পুরুষ মহিলা নির্বিশেষে মিলিজুলি রূপায়ণ করা এই কার্যসূচীত ডকমকা পৌরসভার অধ্যক্ষ বীরেন তেরণ আর লাংহিন পৌরসভার অধ্যক্ষ রবীন বড়ো, গ্রাম্য জীবিকা অনুসন্ধানের ভারপ্রাপ্ত নেতৃত্ব সং জালিন রং ফার্পি, সিআরপি সাং এন তেরণপি প্রমুখ্য নেত্রীসকলের উপরেও ভালে সংখ্যক বিজেপি কর্মকর্তা তথা ডকমকা শহর অঞ্চলের স্বেচ্ছাসেবী সকল উলাই আসি সাফাই কার্যর সফল রূপায়ণত সহযোগ করে। উল্লেখ্য যে এই কার্যসূচী চলি থাকার মাজতেই ব্যবসায়ী সকল মেয়াদ উকলি যাওয়া সামগ্রী সমূহ গ্রাহকক বিক্রি নকরিবর বাবে সুয়রাই দিয়ে। ডকমকা টাউনত স্বচ্ছ ভারতের কারণে আহি থাকা 26 জানুয়ারির কারণে আমি স্বচ্ছ ভারতের কারণে আমি লাগিছো, উঠিপুরি লাগিছো। সেলফ হেল্প গ্রুপ আর ডকমকা টাউন কমিটির আমার চেয়ারম্যান সাহেব আছে, বরবাবু আছে, সমূহ রাইজ লইনে পেলে ডকমকার বজার গোটেই আমি সাফ চিকুণ করলো, রাস্তাঘাট সাফ চিকুণ করলো আহি থাকা 26 জানুয়ারির কারণে। ভবিষ্যতেও সকলেও আমি তেনেকা মাঝে মাঝে করে থাকিম বলে এই ভাবটো আমি লৈছো। ডকমকার প্রা জেমস মিলিকর রিপোর্ট, কাট নিউজ। পশ্চিম কার্বি আংলঙর সিনথংত বৃহস্পতিবারে আসম কিমি এলপি স্কুলত অনুষ্ঠিত হয়ে যায় শিক্ষা আর শিশু শ্রমিক সন্দর্ভত সজাগতা সভা। সিনথং ইউথ ডেভেলপমেন্ট কমিটির উদ্যোগত আর কার্বি ছাত্র সন্থার সহযোগত অনুষ্ঠিত হয় অঞ্চলবাসীর বাবে অতি জরুরি আর সময় উপযোগী এই সজাগতামূলক সভা। সিনথং ইউথ কমিটির সভাপতি কাম সিং রংফার পৌরহিত্বত সভাত শিক্ষার প্রয়োজনীয়তার সন্দর্ভত আলোচনা বিরোচনার লগতে শিশুসকল শিশু শ্রমিক হিসাবে আন আন ব্যক্তিগত খরচ বা গ্যারেজ আদিত কাম করবলে উৎসাহিত নকরার বাবে অভিভাবকক তথা শিশু পিতৃ মাতৃসকল আহ্বান জানায়। ইয়ার পরিবর্তে শিশুক উপযুক্ত শিক্ষা প্রদানত গুরুত্ব দিবলে আহ্বান জানা হয় সংগঠন দুটিয়ে। উল্লেখ্য এই সজাগতামূলক সভা অঞ্চলটোর 7খন অতি পিছপৰা গাঁৱৰ ৰাইজে অংশগ্রহণ করে। সভাত সিনথং ইউথ ডেভেলপমেন্ট কমিটির শিক্ষা সম্পাদক আসদ হানসিং আর কে সে হামরেন, জেলা কমিটির শিক্ষা সম্পাদক রাকেশ্বর রংফা, সরকারি গাঁওবুঢ়া আর কেবাগী গাঁওবুঢ়া উপস্থিত থাকে। সময় দিছো বাণিজ্যিক বিরতির।
shopping mall is a Gulf of Assam Enterprise and the Hill Areas Department. A glorious one year now. Here's everything you need. Groceries and household supplies, cosmetics, personal care and skincare essentials, appliances and electronics, stationery, men's and women's clothing along with tribal clothing. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত কাৰ্বি আংলং জিলাৰ ধনখে তিমাচাসকলৰ পৰম্পৰাগত পূজা লং মাইলাম পূজা সম্পন্ন বছৰটোৰ বাবে সকলোৰে মংগল কামনা কৰি অনুষ্ঠিত কৰা এই পূজাত সমাজ তথা প্ৰতিটো পৰিয়ালৰ লোকৰ মাজত শান্তি প্ৰেম উন্নতি একতা কামনা কৰা হয় কাৰ্বি আংলং জিলাৰ ধনখে তিমাচাসকলৰ পৰম্পৰাগত পূজা লং মাইলাম পূজা সম্পন্ন বছৰটোৰ বাবে সকলোৰে মংগল কামনা কৰি অনুষ্ঠিত কৰা এই পূজাত সমাজ তথা প্ৰতিটো পৰিয়ালৰ লোকৰ মাজত শান্তি প্ৰেম উন্নতি একতা কামনা কৰা হয় পুৰোহিতসকলে লং মাইলাম পূজাৰ বাবে উৎসৰ্গা কৰা কুকুৰাৰ ঠেং কলিজা তথা মূৰৰ অংশ চাই বছৰটোৰ শুভাশুভ ফলাফল নিৰ্ণয় কৰে হাছনু ৱেলফেয়াৰ ছচাইটিৰ উদ্যোগত অনুষ্ঠিত কৰা এই পূজাত পৰিয়ালটোৰ পুৰুষৰ মুৰব্বীসকলে মূৰ দুৱাই নিজৰ নিজৰ পৰিয়ালৰ মংগলৰ বাবে লং মাইলাম দেৱতাৰ পৰা আশীষ কামনা বিচৰা হয় ধনখিৰ পৰা টিংকু ডিফুচাৰ ৰিপৰ্ট কাট নিউজ বিভিন্ন বিদ্যালয়সমূহত বছৰিকা পৰীক্ষাৰ ফলাফল ওলাই নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ আগে আগে ডকমকাত 13-17 অনূৰ্ধ কিশোৰ কিশোৰীৰ বাবে আৰম্ভ কৰা হৈছে প্ৰাত্য চন্দ্ৰসিং টাৰ্ণাৰ সোৰণী বেডমিণ্টন চেম্পিয়নশ্বিপ দুদিনীয়া এই চেম্পিয়নশ্বিপ খেলত 72 ডকমকা অঞ্চলৰ প্ৰায় শতাধিক কিশোৰ কিশোৰীসকলে অংশগ্ৰহণ কৰিছে ছাত্ৰ ছাত্ৰীসকলক আনুষ্ঠানিক শিক্ষাৰ সহযোগী পাঠ্যক্ৰম বুলিব পাৰি খেলা ধূলাসমূহকো ছাত্ৰ ছাত্ৰীৰ মানসিক শাৰীৰিক বিকাশ সাধন অভূতপূৰ্ব অৰিহণা যোগোৱাৰ খেলৰ প্ৰতি আগ্ৰহ বঢ়াবৰ বাবে ডকমকাস্থিত প্ৰাত্য লংকাম টেৰণ প্ৰেক্ষাগৃহৰ প্ৰাংগণত অনুষ্ঠিত হৈ আছে 13-18 অনূৰ্ধ কিশোৰ কিশোৰীৰ সোৰণী বেডমিণ্টন চেম্পিয়নশ্বিপ ডকমকা অঞ্চলৰ বিভিন্ন শিক্ষা অনুষ্ঠানৰ পৰা আহি এই চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰী তথা কিশোৰ কিশোৰীসকলৰ আনন্দ উৎসাহে এইকেইদিন উমাল হৈ পৰিছে ডকমকা চহৰ নিউজ টেক্স ৰিপৰ্ট কাট নিউজ আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ ধন্যবাদ